আপোনালোকে শুনিবলৈ গৈ আছে বিকাশ শৰ্মাৰ কবিতা পুনশ্য। হৃদয়ৰ আভ্যন্তৰত কপি থকা বালিঘৰ বিচাৰি নালাগে ভাগৰ। ৰ'দৰ চুলিৰ আগত বৰষুণ জাকে পাৰ হৈ যায়। নদীৰ ঢৌবোৰে উচুপি উচুপি কান্দে। সকলো চিনাকি হঠাৎ অচিনাকি, অচিনাকিবোৰ চিনাকি। তাই বিচাৰি যায় এটি সৰি পৰা কেঁচা সোণৰ খাই। দক্ষিণৰ পাহাৰত বৰষুণত তিতি থকা গছৰ পাতবোৰৰ ঠিকনা হেৰাই। এৰি যাব খোজে তাই মোৰ আজন্ম স্বীকাৰোক্তি। তাইৰ সোণালী ওঠত কেইবাশ শতিকাৰ উমাল ইতিহাস মোৰ হৃদয়ৰ তলাৰে বন্ধ হয়। ৰৈ ৰৈ মোৰ বিচনাৰ দাঁতিত পৰে। তাইৰ সাগৰ যেন নীলা দুচকুৰ পৰা এটি হেঙুলি বেলি আজুৰি আনিবলৈ লৈছিলোহে মাত্ৰ। পিছে স্থায়িত্বহীন জীৱন গাথাত আজুৰি আনিবলৈ অৰ্থ ক'ত? ইফালে শুই পৰা তৰাটোৰ চকুত তিৰবিৰাইছিল ৰামধেনুৰ সপোন। মোৰ মনৰ পদূলিত আকৌ ফুলিবনে হিয়াৰ বকুল? তাইৰ পোহৰৰ আভ্যন্তৰত লুকাই থাকে মোৰ প্ৰেমৰ দিগবলয়। পুনশ্য জনম লয় নৈখনৰ গুলপীয়া সপোনক মোহাৰি কাৰোবাৰ হৃদয়লৈ উৰা মাৰে।